এতিয়া আমি পাইছোহি এইটো খড়গপুৰ জংচন। এই খড়গপুৰ জংচনতে লিজেণ্ডাৰী ক্ৰিকেটাৰ মহেন্দ্ৰ সিং ধোনীয়ে এটা সময়ত এজন টিচি হিচাপে চাকৰি কৰিছিল। এই বিশাল চৌহদটোৱে হৈছে ভাৰতৰ প্ৰথমটো ষ্টীল এণ্ড আইৰণ ইণ্ডাষ্ট্ৰী টাটা ষ্টীলৰ কেম্পাছ। ৰতন টাটাৰ পিতৃ জামছেদজী টাটাই এই ইণ্ডাষ্ট্ৰীটো স্থাপন কৰিছিল আৰু তেওঁৰ নামেৰে এই ঠাইখনৰ নাম হৈছে জামছেদপুৰ। তো আমাৰ প্লেনটো কালি ৰাতি ইমান হঠাৎ হ'ল যে তৎকাল টিকেটো নাই, ৰিজাৰ্ভেশ্যন নোহোৱাকৈয়ে যাবলৈ ওলাইছো। মই আগতে ভালদৰে ট্ৰেইনত জাৰ্ণি কৰি নাই পোৱা আৰু আজি মোৰ প্ৰথম ট্ৰেইন জাৰ্ণিৰ দিনাই বিনা ৰিজাৰ্ভেশ্যনত উঠি দিছো। কিছু সময়ৰ পিছত টিচিজন আহিলে। এতিয়া আন এটা ডবালৈ তেওঁ আমাক লৈ আহিছে। কলকাতাৰ ৰাজপথত ওলায়ে মনটো কিবা ভাল লাগি গ'ল। মানে এতিয়াও ইয়াত সৰহ পৰিমাণে দেখা যায় এয়া এম্বেচেডৰ টেক্সি। ওচৰতে থকা বিখ্যাত হাওৰা ব্ৰিজখন এবাৰ চাই আহোঁ। এইখনেই পশ্চিমবংগৰ হুগলী নদী। এতিয়া ৰাতিপুৱা প্ৰায় 4:30 বাজিছে আৰু মই ওলাই আহিছোঁ এফালে যাবলৈ। অহাত পলমে হ'ল। বাছ আহি আগৰ পৰাই মোলৈ ৰৈ আছে। এইখন সোমদেৱ বৰপেটা ৰোডৰ পৰা সোণাৰীলৈ চলে। আজি সোণাৰীৰ পৰা আহি আছে। সাধাৰণতে নাইট ছুপাৰত মানুহ গধূলি উঠি ৰাতিপুৱা নামে, কিন্তু মই ৰাতিপুৱা 4:30 বজাত উঠিছোঁ। বাৰু এতিয়া গৈ থাকোঁ বাছখনৰ লাষ্ট ষ্টপেজ বৰপেটা ৰোডলৈ। যিহেতু আজি অলপ বেছি সোনকালে শুই উঠিলোঁ, সেইকাৰণে মাজে মাজে অলপ শুই লৈছোঁ আৰু এতিয়া পোহৰ হোৱাৰ পিছত অলপ কেবিনতো বহিছোঁহি। বৰপেটা ৰোড আহি পাই বাছৰ পৰা নামিলোঁ। ইয়াত আৰু আন বাছো আছে, লগত আৰু এখন সোমদেৱো আছে। কিছু সময় পিছত চিলাপথাৰৰ পৰা অহাখনো ইয়াতেই ৰ'ব। দিনটো ইয়াতে থাকি আকৌ আবেলি ওলাই যাব। খায়ৰুল দাও আহিলে। তেওঁ এজন সোমদেৱৰ ড্ৰাইভাৰ। এতিয়া খায়ৰুল দা, মই, লগতে আন এজন সোমদেৱৰ ড্ৰাইভাৰ অনুপম দা আৰু আন এজন ড্ৰাইভাৰ মিলি যাবলৈ লৈছোঁ বঙাইগাঁৱলৈ। ইঞ্জিনিয়াৰটো বাদ দিয়া, আমি এইখিনি ক'ত নামিলোঁ মানে ৰাখালডুবি। আমি বা ধুবুৰী গাড়ীত উঠিলোঁ, দি এতিয়া ৰাখালডুবিত নামিছোঁ। আৰু অনুপম দাৰ কথাটো হৈছে এইখন ক'ৰ ইঞ্জিনিয়াৰে বনাইছে বোলে, মানে মাজৰখিনি আগত বনাই লৈছে। এতিয়া আমি ৰাখালডুবিৰ পৰা যাম এইফালে বঙাইগাঁও, একদম বঙাইগাঁও জংচন, মানে বঙাইগাঁও কোকৰাঝাৰৰ যিটো ৰাস্তা ৰাখালডুবিৰ পৰা সেইফালে যাম। তাত আমি নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনলৈ যাম। কিন্তু টিকেট আমি পাওঁ নে নাপাওঁ নাজানো, অনলাইনতো নাই, তৎকাল হেপী আমি টিকেট নাপালেও হেপী ঠিক নাই, কিন্তু যাওঁটো ফাইনেল। ৰাখালডুবিত বাছৰ পৰা নামি এখন টেম্পুত 10জনমান মানুহ কিবাকে উঠি আহি আমি পালোহি এতিয়া নিউ বঙাইগাঁও ৰেলৱে ষ্টেচন। আমি এতিয়া যাম কামৰূপ এক্সপ্ৰেছত কলিকতাৰ হাওৰালৈ। কিন্তু আমাৰ প্লেনটো কালি ৰাতি ইমান হঠাৎ হ'ল যে তৎকাল টিকেটো নাই। সেইকাৰণে এতিয়া ৰিজাৰ্ভেশ্যন নোহোৱাকৈয়ে জেনেৰেল টিকেট কাটিয়ে যাবলৈ ওলাইছোঁ। আগত আছে 1A, এই এটা ৰাইট চাইডে প্লেটফৰ্ম 1A ৰৈ আছে এইখন ডিব্ৰুগড় হাওৰা কামৰূপ এক্সপ্ৰেছ। এই ৰেলখনতে আমি যাম। আমি টিচি এজন লগ ধৰিলোঁ, যিহেতু আমাৰ ৰিজাৰ্ভেশ্যন নাই, চিট নাই, আমি এনেই জাষ্ট ট্ৰেইনখনৰ ভিতৰত গৈহে থাকিব পাৰিম জেনেৰেল টিকেটত। এতিয়া সেইকাৰণে তেওঁ আমাক এটা ডবাৰ নম্বৰ কৈছে S4, সেইটোত উঠিব দিছে। S4ত হ'লে তাত মানে তেওঁ আহিব পিছত তেতিয়া তাত মিলাই তেওঁ চিট দিব পাৰিলে চিট দিব, নোৱাৰিলেও তেওঁ ৰাতি থাকিব পৰাকৈ শ্লিপাৰ মিলাই দিব, টিকেট বনাই দিব। S4 হয়, এইটোৱে হয়। এইটো S4। সোমদেৱ ট্ৰেভেলছৰ মেনেজাৰ অজয় দাও আহিছিল আমাক আগবঢ়াই থ'বলৈ। তেনেদৰে আমাৰ যাত্ৰা আৰম্ভ হ'ল। আৰু এই যাত্ৰাটো মোৰ বাবে বহুত স্পেচিয়েল, কিয়নো মই আগতে ভালদৰে ট্ৰেইনত জাৰ্ণি কৰি নাই পোৱা। অসমৰ ভিতৰতে লোকেল পেচেঞ্জাৰ ট্ৰেইনত উঠি শিৱসাগৰ, নলবাৰী, টংলা আদিলৈ গৈ পাইছোঁ, কিন্তু অসমৰ বাহিৰলৈ লং জাৰ্ণি কৰি নাই পোৱা। ফ্লাইটত গৈছোঁ, কিন্তু ট্ৰেইনত নাই যোৱা। আৰু আজি মোৰ প্ৰথম ট্ৰেইন জাৰ্ণিৰ দিনাই বিনা ৰিজাৰ্ভেশ্যনত উঠি দিছোঁ। কিছু সময়ৰ পিছত আমি নিউ বঙাইগাঁও ষ্টেচনতে লগ কৰা টিচিজন আহিলে। তেওঁ এতিয়া আমাৰ বাবে খালী থকা চিট বিচাৰি টিকেট বনাই আছে। অৱশেষত আমাৰ ৰিজাৰ্ভেশ্যন হৈ গ'ল। এতিয়া আন এটা ডবালৈ তেওঁ আমাক লৈ আহিছে, যিটো ডবাত আমাৰ বাবে চিট ৰিজাৰ্ভেশ্যন কৰিছে। অৱশেষত আমাৰ টেনশ্যনটো মৰিল। একেলগে আমাৰ 4জনৰ বাবে 4টা শ্লিপাৰ দি দিলে। আমাৰ দুজনেতো পুৰা লুডু খেলাত লাগি গৈছে আৰু ময়ো এতিয়া জোতাযোৰ খুলি ওপৰত উঠি কিছু সময় আৰাম কৰি লওঁ।
মানে সলাই লৈছোঁ এইবাৰ খায়ুলদা ওপৰত গ'ল আকৌ মই এতিয়া তলত আহিলোঁ ইয়াত গোটেইকেইটা এনেকৈ চাৰিওটা আড্ডা মাৰি গৈ থাকিম আৰু গধূলি হ'ব এতিয়া এইটো কি ষ্টেচনত ৰৈ আছে নাজানো সেইফালে জলপাইগুৰি ৰোড এইটো জলপাইগুৰি ৰোড ষ্টেচন মানে নিউ জলপাইগুৰিটো নহয় সেইটো আগত আছে এইটোতো বহুত ডাঙৰ জংচন এতিয়া গধূলি 5:30 বাজিছে আৰু আমি পাইছোঁহি এইটো নিউ জলপাইগুৰি ষ্টেচন যিহেতু এতিয়া গধূলি হৈ গ'ল খায়ুলদাও শুয়ে আছে বাহিৰতো আন্ধাৰ সেয়ে আমি বাকী তিনিজনে লুডু খেলিয়ে টাইম পাছ কৰিছোঁ এতিয়া প্ৰায় 9 বাজিবৰ হৈছে আমি আগতেই অৰ্ডাৰ কৰি থোৱা ভেজ ডিনাৰ আহি গ'ল ট্ৰেইনত মাছ মাংস খাব ইমান ঠিক নহ'ব সেইবাবে ভেজ ডিনাৰেই অৰ্ডাৰ দিছিলোঁ আমাৰ খোৱা লোৱা যিহেতু হৈ গ'ল এতিয়া শুব লাগে সেইবাবে স্লিপাৰবোৰ ফিট কৰাত লাগিছোঁ কলকাতাৰ এই দাদাজনে অলপ হেল্প কৰি দিছে এখেতৰো চিট আজি আমাৰ লগত একেলগেই আছে সেইবাবে চিনাকি হৈছোঁ আমাৰ অসমলৈ খুব অহা যোৱা কৰি থাকে হেনো গুৱাহাটী তেজপুৰ হয়ে চলে গেল ছোট ট্রেন তার আগে ট্রিপে গেছিলাম তোমার গুয়াহাটি লঙ্কা হোজাই নগাঁও নলবাড়ি नलबाड़ी होके हम लोग तेजपुर होके सुपर चलाता है তেনেদৰে কিছু সময় আড্ডা মাৰি আমি সকলো শুই গ'লোঁ ৰাতিপুৱা 5 বজামানলৈকে আমি হাওৰা গৈ পাব লাগে আৰু উঠোৱে আৰু চব উঠিছোঁ আমি ইয়াতে খায়ুলদা উঠিছে অনুপম দা উঠিছে আৰু লগত আমাৰ লগত আৰু সুলেমান বুলি এজন আহিছে তেওঁ উঠিছে আৰু এই ককাজনৰ পুৰা বস্তুবিলাক বান্ধি আছে আৰু আমাৰ ষ্টেচন আহিব অলপ আগত এইখন কামৰূপ এক্সপ্ৰেছ ডিব্ৰুগড়ৰ পৰা হাওৰালৈ আহে চ' হাওৰাই লাষ্ট বেছ আমি নামিম আৰু আৰামছে মোবাইলটো অলপমান চাৰ্জ কৰি লৈছোঁ কাৰণ পিছত বা দিনত আৰু ক'ত দিব পাওঁ সেইকাৰণে এয়া পুৰা চাৰ্জত লগাই লৈছোঁ কেনেকুৱা এক্সপিৰিয়েঞ্চ কেনেকুৱা মানে বহুত এক্সপেৰিয়েন্স বহুত এক্সপিৰিয়েঞ্চ এইটো মজা আছে এনজয় আছে কিন্তু অকলে বৰ হ'ব লাগিব আমাৰ ভাল হৈছে মানে লং জাৰ্ণি হিচাপে হেপি আৰু এনেকুৱা 3-4জন হ'লে ভাল অকলে দিগদাৰ অকলে আৰু গ'লে আৰু মনটো মাৰি যাব লাগিব আৰু আমি কথাই আহিছি কথাই যাব আমি এখন যাবে আমাৰ জন্য একটু ধৰি দিবেন কোনটা বাংলা কবা বাংলাই গৈছোঁ এতিয়া আমি যাব ৰৈ আছোঁ না नहीं हो गया यही तक था हमारा जर्नी जार्निंग हमारा हावड़ा स्टेशन बेसी टाइम নাই আৰু ঘণ্টাৰ পিছত পাই যাম আমি জেগাত হুগলী নদীৰ কিনাৰা ট্ৰেইনৰ পৰা নামিলোঁ কালি দুপৰীয়াৰ পৰা আহি থকা কামৰূপ এক্সপ্ৰেছক ইমানতে বিদায় দি এতিয়া অলপ ষ্টেচনৰ বাহিৰলৈ ওলাই যাওঁ কলকাতাৰ ৰাজপথত ওলায়ে মনটো কিবা ভাল লাগি গ'ল মানে এতিয়াও ইয়াত সৰহ পৰিমাণে দেখা যায় এয়া এম্বেচেডৰ টেক্সি হাওৰা ষ্টেচনত আকৌ এতিয়া আমি জেনেৰেল টিকেট কাটিছোঁ এইবাৰ ইয়াৰ পৰা আমি যাম ঝাৰখণ্ডৰ জামছেদপুৰলৈ এইখন ট্ৰেইনৰ নাম কিবা তিতলাগড় কেবিজে ইস্পাত এক্সপ্ৰেছ মৰ্ণিং ব্ৰেকফাষ্ট কৰি আছোঁ এতিয়া প্লেটফৰ্মলৈ আহিহে গম পালোঁ ট্ৰেইনখন অলপ লেট আছে সেয়ে ভাবিছোঁ ওচৰতে থকা বিখ্যাত হাওৰা ব্ৰিজখন এবাৰ চাই আহোঁ ট্ৰেইন মিছ হোৱাৰ ভয়ত আমাৰ বাকীকেইজন অহা নাই পিছে মোৰ সেইবোৰ নাই ইমান ওচৰলৈ আহি বিখ্যাত দলংখন নোচোৱাকৈ কেনেকৈ থাকোঁ আকৌ বা কেতিয়া অহা হয় মোৰ সন্মুখত এইখনেই পশ্চিমবংগৰ হুগলী নদী আৰু তাৰ ওপৰতে এইফালে এইখন আছে বিখ্যাত হাওৰা ব্ৰিজ ব্ৰিজৰ পৰা পুনৰ উভতি আহি আছোঁ এতিয়া হাওৰা জাংচনৰ 22 নম্বৰ প্লেটফৰ্মলৈ আহি পাইহে গম পালোঁ যে আমাৰ ট্ৰেইনখন আৰু এঘণ্টা লেট মাৰিছে 1 ঘণ্টা লেট 22 নম্বৰতে বঢ়িয়া মজা 1 ঘণ্টা থাকা দিয়া 1 ঘণ্টা এইখিনি ফুৰিব যাব ভয় কৰে আকৌ ট্ৰেইন গুচি যায় বুলি 1 ঘণ্টা পাক্কা লেট বিৰিস্তাতে আছে ঠিকে আছে ফাইনেলি আমাৰ ট্ৰেইন ইস্পাত এক্সপ্ৰেছ আহি গ'ল আৰু আমিও জেনেৰেল ডবাত দৌৰাদৌৰিকৈ উঠি বহি ল'লোঁ এতিয়া আমাৰ লক্ষ্যস্থান ঝাৰখণ্ডৰ জামছেদপুৰত থকা টাটা নগৰ জাংচন ৰেল লাইনৰ কাষত থকা সেই ঝোপৰপট্টিবিলাক দেখিছেনে ঘৰৰ অৱস্থাহে সেইটো কিন্তু ওপৰত ডিছ টিভি টাটা স্কাই ঠিকেই লাগি আছে
আপোনালোক সাৱধান হ'ব দেই। এইমাত্ৰ আমাৰ লগৰ এজনে ফেচবুকত ভিডিঅ' চাই থাকোঁতে মাজতে এটা এড আহি গ'ল যে তেওঁ 632 টকা পাব, কাষত PM মোদীৰ ফটো, কিন্তু ক্লিক কৰাৰ পিছত চাওক পেটু মানলো এইটো নামাৰিবি, বুজি পালি নে? এতিয়া যাব এইটো দিলি তোৰ তাৰ পইচা গেল হয়, কি হ'ল তোৰ তাৰ একাউণ্টত নোসোমোৱা, কেনচেল কৰি দি তাৰমানে যাবগৈ কোনোবা গিৰিধাৰী ষ্ট'ৰ ক'ৰ দোকান হয় এখন? য়েছ মানুহক মাৰা বুদ্ধি। এটা কথা মনত ৰাখিব যে একাউণ্টত পইচা সোমাবলৈ কোনো কাৰণতে UPI পিন নালাগে, পইচা কাৰোবাক পে' কৰিবলৈহে লাগে। অলপ ভোক লাগিছে, সেয়ে চিংৰাকে খাইছোঁ আৰু। মোৰ পাহৱাল চেহেৰা দেখি ভয় নাখাব আকৌ দেই। জেনেৰেল ডবাৰ হেঁচা ঠেলাত বহুত গৰম লাগিছে। কালি ৰাতিপুৱাৰ পৰাই একেযোৰ কাপোৰে পিন্ধি আছোঁ, 30 ঘণ্টাৰো বেছি হৈ গ'ল। উপায় নাপায়হে চোলাটো খুলি লৈছোঁ। এতিয়া আমি পাইছোঁহি এইটো খড়গপুৰ জংচন। এইটো ষ্টেচনৰ নাম আপোনালোকে নিশ্চয় শুনিছে। হয়, এই খড়গপুৰ জংচনতে লিজেণ্ডেৰী ক্ৰিকেটাৰ দ্য মেন দ্য মিথ মহেন্দ্ৰ সিং ধোনীয়ে এটা সময়ত এজন TC হিচাপে চাকৰি কৰিছিল। ভাবকচোন কাৰ ভাগ্য কেতিয়া কেনেকৈ চেঞ্জ হৈ যায়। গতিকে এৰি নিদিব, লাগি থাকক। উচিত সময়ত আপোনাৰ মোৰো সকলো আশা পূৰণ হ'ব, মাথো এৰি নিদিব। আহি আমি ৱেষ্ট বেংগল এৰি এতিয়া ঝাৰখণ্ডত সোমালোঁ। ফাইনেলি 24 ঘণ্টাতকৈও বেছি সময় জোৰা ট্ৰেইন জাৰ্ণিৰ অন্তত আমি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন টাটানগৰ জংচন। ষ্টেচনৰ পৰা ওলায়ে এখন টেম্পু লৈছোঁ জামছেদপুৰ মেইন টাউনত যাবলৈ। এইফালে থকা এই বিশাল চৌহদটোৱে হৈছে 1907 চনতে স্থাপিত হোৱা ভাৰতৰ প্ৰথমটো ষ্টীল এণ্ড আইৰণ ইণ্ডাষ্ট্ৰী টাটা ষ্টীলৰ কেম্পাছ। সদ্য প্ৰয়াত ৰতন টাটাৰ পিতৃ জামছেদজী টাটাই এই ইণ্ডাষ্ট্ৰীটো স্থাপন কৰিছিল আৰু তেওঁৰ নামেৰে এই ঠাইখনৰ নাম হৈছে জামছেদপুৰ। আমি অহা ঝাৰখণ্ডৰ এই জিলাখনৰ নাম হৈছে চৰাইকেলা জিলাত আজি ৰাতিটো কটাবৰ বাবে এতিয়া আমি এখন হোটেল বিচাৰি আছোঁ। দাদা আমাৰ বহুত টোপনি দেই, একেবাৰে অৱস্থা নাই, টোপনিৰ কাৰণে লাল খালে। আপোনালোকে দেখিলে আমি আহি পালোঁ ঝাৰখণ্ডৰ জামছেদপুৰ। আৰু জামছেদপুৰ কিয় আহিছোঁ সেইটো অলপ ছাৰপ্ৰাইজ, সেইটো এইটো ভিডিঅ'ত নকওঁ। আমাৰ এইটো ভিডিঅ'ৰ পিছত আমাৰ এটা ছিৰিজ আহি আছে, 4-5টামান ভিডিঅ' আহিব ধুনীয়া। জামছেদপুৰৰ পৰা আমি অসমলৈ যাম, কিন্তু কেনেকৈ যাম, কি কৰিম, সেইবিলাক চব নেক্সট ভিডিঅ'ত গম পাব। কিন্তু কালি আহি আৰু ভিডিঅ' কৰা নহ'ল। কালি আহি হোটেলত গ'লোঁ, গা পা ধুই শুই দিলোঁ, ভাগৰ লাগি আছিল একদম 24 ঘণ্টা ট্ৰেইনত থকা। কিন্তু এতিয়া আকৌ মানে কালি আহি পাইছিলোঁ, আজি এতিয়া গা চা ধুই আমি যিটো জেগাৰ পৰা আকৌ ঝাৰখণ্ডৰ মানে এই জামছেদপুৰৰ পৰা ঘূৰি যাম অসমলৈ, সেই জেগাটোত আছোঁ। কিন্তু টপিকটো ভিডিঅ'ৰ মানে এতিয়া ছাৰপ্ৰাইজ হৈ থাকক, নেক্সট ভিডিঅ'ত গম পাব। এইটো ইমানতে এৰি দিওঁ নেকি? বাই বাই। আমি সোমাইছোঁৱে এইফালে এতিয়া য'ত আহিছোঁ।